সব মই কইছো যে জি এটা ছবি নগাঁও রাজীব ভবনত ওলাইছে তাত মোর ছবি খন লগত আৰু বেলেগৰ ছবি দিছে কিন্তু মোৰ কাৰণে হেখিনি মানুহ হে ছবিত হ'ব নালাগে বেলেগৰ মানুহৰ মুখখনটো হে ছবিখনত উল্লেখ কৰিব লাগিছিল যে নহওক আজি অসমৰ ৰাইজৰ পৰা ইমান মৰম আমি সকলে পাইছো আমাৰ দলে আজি গোলাঘাটত ইমান ৰাইজৰ পৰা সহাৰি পাইছে আৰু হে কাৰণে আমি সকলে ভাবিছো যে আমি মিলিজুলি এই চক্রব্যূহটো ভাঙি দিম নিশ্চয় আজি সব পার্টি নিজৰ কথা কোৱাটো উচিত আৰু শেষত দলে এটা সিদ্ধান্ত ল'ব সাক মই দলীয় কথাবোৰ মিডিয়া সন্মুখত নহয় দলীয় মঞ্চত কৈ মই ভাল পাওঁ আৰু দলীয় মঞ্চত নিশ্চয় আমাৰ জ্যেষ্ঠসকল গুৰুত্বপূৰ্ণ আমাৰ নেতাসকলৰ গোটেইবোৰ তেওঁলোকৰ অভিযোগ আলোচনা কৰা যাব মই দলীয় মঞ্চত দলীয় কথাবোৰ মিডিয়া সন্মুখত কোৱাটো উচিত নাভাবোঁ বা গোটেইবোৰ কথা দলীয় মঞ্চ দলীয় নেতৃত্বত আমি পাতিম আমাৰ কংগ্ৰেছ দল এটা বৃহত্তৰ দল আমি কিয়নো মিডিয়া যোগেদি কিবা নিজৰ কথা ক'বলগীয়া আছে দলীয় আমাক যথেষ্ট এটা বহল মঞ্চ দিয়ে আমি গোটেইবোৰ কথা তাত আমি আলোচনা কৰিম ময়ো শুনা পালোঁ যে তেওঁ আহি আছিলে ময়ো আশা কৰিছিলোঁ তেওঁ আহিব নিশ্চয় এখন মিটিঙৰ পিছত আমি আকৌ দলীয়ভাৱে আমি কথাবোৰ পাতিম আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।